মূল্যবৃদ্ধিক ধনুখৰ হাতত ধনুলৈ খৰ মাৰিলে সাংসদ গৌৰৱ গগৈ ৰাজ্যত বিদ্যুৎ মাচুল বৃদ্ধিৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ বৃহস্পতিবাৰে দিশপুৰৰ মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সত প্ৰতিবাদ সাব্যস্ত কৰি সাংসদ গৌৰৱ গগৈয়ে ঘোষণা কৰিলে কংগ্ৰেছ শাসনলৈ আহিলে ফ্ৰী হ'ব 200 ইউনিট বিজুলী আমি এটা শপথ গ্ৰহণ কৰিছো আপোনালোকৰ কেমেৰা সন্মুখত যে যেতিয়া আমাৰ চৰকাৰ আহিব 200 ইউনিট আমাৰ বৰ্তমানৰ অসমৰ ৰাইজে যেতিয়া কংগ্ৰেছ চৰকাৰ আহিব 200 ইউনিট তেওঁলোকৰ ফ্ৰী পাব তাৰ কাৰণে কো পইচা দিব তেওঁলোকক নালাগে ৰাইজে জাতি মাটিৰ বাবে বিজেপিক ভোট দিছিল কিন্তু বিজেপি মানে এতিয়া মূল্যবৃদ্ধি বিজেপি মানে এতিয়া নিবনুৱা সমস্যা বিজেপিক সমালোচনা কৰি কেৱল কংগ্ৰেছতহে এতিয়া আহাৰ ৰেঙনি আছে বুলি মন্তব্য সাংসদগৰাকীৰ এতিয়া ৰাইজে গম পাই গৈছে যে বিজেপি মানে মূল্যবৃদ্ধি বিজেপি মানে নিবনুৱা সমস্যা আৰু মাত্ৰ আশাৰ ৰেঙনি এটা ঠাইতে ৰাইজে দেখা পাইছে সেয়া হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ ভিতৰত আনহাতে কংগ্ৰেছ চৰকাৰ আহিলে কোম্পানী খুলিব নিদিওঁ বুলি কৈ গৌৰৱে কলে 15 বছৰ মোৰ পিতৃ মুখ্যমন্ত্ৰী থাকোঁতে বহুতে আমাক কোম্পানী খুলিব কৈছিল কিন্তু আমি খোলা নাছিলোঁ কোনো ঠিকা ঠুকুলিও কৰা নাছিলোঁ যেতিয়া মোৰ পিতৃ মুখ্যমন্ত্ৰী আছিল 15 বছৰ বহুত বহুত উদ্যোগপতি মোৰ ওচৰতো আহি কৈছিল যে মোৰ নামত কোম্পানী খুলিবলৈ বিচাৰে মোক ডাইৰেক্টৰ হ'ব হোৱাটো বিচাৰে মোৰ মাৰ ওচৰত গৈছিল বহুতো তেওঁক ডাইৰেক্টৰ হ'বলৈ কৈছিল কোম্পানী খুলিবলৈ কৈছিল সকলোৰে উদ্দেশ্য কি আমি গম পাইছিলোঁ তথাপিও সেই সময়ত 15 বছৰ মুখ্যমন্ত্ৰীৰ আমি কাৰো কোম্পানীৰ আমি ডাইৰেক্টৰ হৈ কিবা আমি চৰকাৰী ঠেকা লোৱা নাই বা মোৰ নামতো নাই বা মোৰ মাৰ নামতো নাই উল্লেখযোগ্য যে বিদ্যুৎ মাচুল বৃদ্ধিৰ বিৰুদ্ধে বৃহস্পতিবাৰে ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছে কেমেৰাত সঞ্জয় বৰাৰ সহযোগত মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট মূল্যবৃদ্ধিক ধনুখৰ হাতত ধনুলৈ খৰ মাৰিলে সাংসদ গৌৰৱ গগৈ ৰাজ্যত বিদ্যুৎ মাচুল বৃদ্ধিৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ বৃহস্পতিবাৰে দিশপুৰৰ মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সত প্ৰতিবাদ সাব্যস্ত কৰি সাংসদ গৌৰৱ গগৈয়ে ঘোষণা কৰিলে কংগ্ৰেছ শাসনলৈ আহিলে ফ্ৰী হ'ব 200 ইউনিট বিজুলী আমি এটা শপথ গ্ৰহণ কৰিছো আপোনালোকৰ কেমেৰা সন্মুখত যে যেতিয়া আমাৰ চৰকাৰ আহিব 200 ইউনিট আমাৰ বৰ্তমানৰ অসমৰ ৰাইজে যেতিয়া কংগ্ৰেছ চৰকাৰ আহিব 200 ইউনিট তেওঁলোকৰ ফ্ৰী পাব তাৰ কাৰণে কো পইচা দিব তেওঁলোকক নালাগে ৰাইজে জাতি মাটিৰ বাবে বিজেপিক ভোট দিছিল কিন্তু বিজেপি মানে এতিয়া মূল্যবৃদ্ধি বিজেপি মানে এতিয়া নিবনুৱা সমস্যা বিজেপিক সমালোচনা কৰি কেৱল কংগ্ৰেছতহে এতিয়া আশাৰ ৰেঙনি আছে বুলি মন্তব্য সাংসদগৰাকীৰ এতিয়া ৰাইজে গম পাই গৈছে যে বিজেপি মানে মূল্যবৃদ্ধি বিজেপি মানে নিবনুৱা সমস্যা আৰু মাত্ৰ আশাৰ ৰেঙনি এটা ঠাইতে ৰাইজে দেখা পাইছে সেয়া হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ ভিতৰত আনহাতে কংগ্ৰেছ চৰকাৰ আহিলে কোম্পানী খুলিব নিদিওঁ বুলি কৈ গৌৰৱে কলে 15 বছৰ মোৰ পিতৃ মুখ্যমন্ত্ৰী থাকোঁতে বহুতে আমাক কোম্পানী খুলিব কৈছিল কিন্তু আমি খোলা নাছিলোঁ কোনো ঠিকা ঠুকুলিও কৰা নাছিলোঁ যেতিয়া মোৰ পিতৃ মুখ্যমন্ত্ৰী আছিল 15 বছৰ বহুত বহুত উদ্যোগপতি মোৰ ওচৰতো আহি কৈছিল যে মোৰ নামত কোম্পানী খুলিবলৈ বিচাৰে মোক ডাইৰেক্টৰ হ'ব হোৱাটো বিচাৰে মোৰ মাৰ ওচৰত গৈছিল বহুতো তেওঁক ডাইৰেক্টৰ হ'বলৈ কৈছিল কোম্পানী খুলিবলৈ কৈছিল সকলোৰে উদ্দেশ্য কি আমি গম পাইছিলোঁ তথাপিও সেই সময়ত 15 বছৰ মুখ্যমন্ত্ৰীৰ আমি কাৰো কোম্পানীৰ আমি ডাইৰেক্টৰ হৈ কিবা আমি চৰকাৰী ঠেকা লোৱা নাই বা মোৰ নামতো নাই বা মোৰ মাৰ নামতো নাই উল্লেখযোগ্য যে বিদ্যুৎ মাচুল বৃদ্ধিৰ বিৰুদ্ধে বৃহস্পতিবাৰে ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছে কেমেৰাত সঞ্জয় বৰাৰ সহযোগত মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট